হেল্ল' গাইছ চি বি কে ষ্টুডিঅ' চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকেও যদি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সাম বা আছাম পুলিচক বা এছ এছ চিকে ধৰি বিভিন্ন পদৰ বাবে প্ৰিপেয়াৰেশ্যন কৰি আছে তেনেহ'লে মই আজি আপোনালোকৰ ওচৰত ৰিজনিঙৰ মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' এটা লৈ আহিছোঁ ভিডিঅ'টো বেছি দীঘলীয়া নহয় প্লিজ ডিছক্ৰিপ্ট নকৰাকৈ চাব আৰু গেছ আপোনালোকে ভালদৰে নোট কৰি যাব মই যেনেকৈ দিছোঁ অংকবোৰ আপোনালোকে তেনেকৈ নোট কৰি যাব কিয়নো আপোনালোকে যদি যিমানে বেছি কুৱেশ্যনবোৰ আপোনালোকে প্ৰেক্টিচ কৰে আপোনালোকে একজামত কুৱেশ্যনবোৰ দেখিলেই গম পাই যাব যে এইটো কি নিয়মত হ'ব বুজিছেনে তাৰ বাবে মই চব নিয়মৰে কুৱেশ্যনবোৰ দি দিছোঁ ইয়াতে চাব কুৱেশ্যনটো ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে আমাক তলত দিয়া শৃংখলাটো সম্পূৰ্ণ কৰা ইয়াতে আমাক শৃংখলা এটা দিছে সেইটো সম্পূৰ্ণ কৰিব দিছে এইটো এ ডি আৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আমি যিটো বাৰ হাজাৰ আমাৰ ছশ প'ষ্টৰ একজাম হ'ব তাৰ বাবে এইটো ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে প্লিজ নোট কৰি ল'ব ইয়াতে আমাক শৃংখলাটো কি কি দিছে আপোনালোকে চাওক যে এঘাৰ দিছে কমা বাৰ দিছে কমা তেইছ দিছে কমা পঁয়ত্ৰিছ দিছে কমা আঠাৱন্ন দিছে এতিয়া আমি শৃংখলাবোৰ কি কি দিছে সেইবোৰ ধুনীয়াকৈ লিখি ল'ম যে আমাক প্ৰথমতে দিছে এঘাৰ কমা বাৰ কমা তেইছ কমা পঁয়ত্ৰিছ কমা আঠাৱন্ন দিছে বুজিছেনে আৰু আগৰটো কি হ'ব সেইটো আমি নাজানো এইটো আমাক উলিয়াব দিছে আপোনালোকে মই কৰি দিয়াৰ আগতে যদি এই অংকটো কৰিব পাৰে প্লিজ আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি দিব কিয়নো মই আপোনালোকক এতিয়ালৈকে বহুতকেইটা ভিডিঅ' দিলোঁ আৰু আপোনালোকে নিশ্চয় চাইছে আৰু প্ৰেক্টিচ কৰিছে আপোনালোকে যদি মোৰ আগৰ অংকবোৰ প্ৰেক্টিচ কৰিছে তেনেহ'লে এই অংকটো আপোনালোকৰ বাবে একদম ইজি কিয়নো এই অংকবোৰ চাব আপোনালোকে ৰিজনিঙৰ অংকবোৰ একদম ইজিয়ে থাকে ইয়াতে চাব আমি যদি প্ৰথমতে ৰিলেশ্যন চাম যদি আমি ৰিলেশ্যন আমি এতিয়া প্ৰথমতে ৰিলেশ্যন চাম যদি ৰিলেশ্যনত নাপাওঁ তেতিয়াহ'লে আমি এটাই এটা কৰিম তাৰপিছতে আমি কি কৰিম যে যোগ কৰি আগৰ সংখ্যাটো বঢ়াম বুজিছেনে ইয়াতে চাব এঘাৰ আৰু বাৰৰ মাজত ৰিলেশনটো কি এক আৰু যদি আমি ইয়াৰ মাজত ৰিলেশ্যন চাওঁ বাৰ আৰু তেইছৰ মাজত ৰিলেশ্যনটো কি গৈছে বাৰ বাৰ চৌ বাৰ বাৰ চৌব্বিছ গতিকে এঘাৰৰ ৰিলেশ্যন আছে কি এঘাৰ আৰু যদি আমি তেইছ আৰু পঁয়ত্ৰিছৰ মাজত চাওঁ তেইছে আৰু সাতে কি তেইছে সাতে ত্ৰিছ ত্ৰিশে সাতে পাঁচে কিমান বাৰ গতিকে ইয়াৰ মাজত বাৰ ৰিলেশ্যন আছে বুজিছেনে বাৰ আৰু ইয়াতে আমি ৰিলেশ্যন চাব গ'লে পাঁচৰ পৰা আঠৰ পৰা পাঁচ মাইনাছ ক'ৰলৈ কিমান থাকে তিনি থাকে আৰু পাছৰ পৰা দুই মুঠতে তেইছ মাইনাছ আছে বুজিছেনে মানে প্ৰথমতে এক বাঢ়িছে পিছতে এঘাৰ বাঢ়িছে তাৰপিছতে বাৰ বাঢ়িছে তাৰপিছতে তেইছ বাঢ়িছে গতিকে আমি ৰিলেশ্যন দি যদি এই কুৱেশ্যনটো ওলাব খোজোঁ তেনেহ'লে আমাৰ ৰং হ'ব গতিকে আমি বেলেগ নিয়মত কৰিম এতিয়া চাওক আপোনালোকক ডাইৰেক্টলি নিয়মটো কৰাই দিছোঁ আমি বা এটা এৰি এটাও কৰিব পাৰিলে হয় আমি ইয়াতে কি কৰিম যে গাইছ আমি এই এঘাৰ আৰু যদি আমি বাৰটোক যোগ কৰোঁ তেনেহ'লে আমি তেইছটো পাই আছোঁ বুজিছেনে এই তেইছটো পাই আছোঁ বুজিছে মানে এই দুটা যোগ কৰি কিনে কিমান পাম তেইছ পাম গতিকে এই তেইছটোৱে ইয়াতে দিয়া আছে বুজিছেনে তাৰপিছতে আমি বাৰ আৰু যদি তেইছটো যোগ কৰোঁ চাব বাৰ আৰু যদি তেইছটো যোগ কৰোঁ আমি বাৰ আৰু তেইছটো যোগ কৰিলে তেনেহ'লে তিনি দুই এ পাঁচ একে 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 দুয়ে তিনি বুজিছেনে কিমান হ'ল থাৰ্টি ফাইভ বাৰ আৰু তেইছটো যদি আমি যোগ কৰোঁ তেনেহ'লে থাৰ্টি ফাইভ গতিকে থাৰ্টি ফাইভটো ইয়াতে দিয়া আছে বুজিছেনে মানে দুটা সংখ্যা যোগ কৰি আগৰটো তেনেকুৱা নিয়মত চাব গ'লে আমি যে তেইছ আৰু পঁয়ত্ৰিছটোক যোগ কৰি চাম আমাৰ ফিফটি এইট ওলাই নাই নাই চাম আমি আমি তেইছ আৰু যদি ফিফটি এইট থাৰ্টি ফাইভটোক যোগ কৰোঁ তেনেহ'লে তিনি পাঁচে আঠ আৰু দুয়ে তিনিয়ে পাঁচ কিমান হ'ল ফিফটি এইট গতিকে এই ফিফটি এইটটো আগত দিয়া আছে মানে আগৰ দুটা সংখ্যা যোগ কৰি আগৰটো পিছৰ ছৰি গাইছ পিছৰ দুটা সংখ্যা যোগ কৰিম আগৰটো বঢ়াম আৰু দুটা যোগ সংখ্যা যোগ কৰিম আগৰটো বহাম তেনেহ'লে আমি এঘাৰ আৰু বাৰ যোগ কৰি তেইছ পালোঁ বাৰ আৰু তেইছ যোগ কৰি থাৰ্টি ফাইভ পালোঁ থাৰ্টি ফাইভ আৰু তেইছ যোগ কৰি ফিফটি এইট পালোঁ গতিকে আমি থাৰ্টি ফাইভ আৰু ফিফটি এইট যোগ কৰিম এতিয়া কি যোগ কৰিম থাৰ্টি ফাইভ আৰু ফিফটি এইট যোগ কৰি আমি আগৰ সংখ্যাটো বহাম চাব আপোনালোকে যে আমি পাঁচে আটাই কিমান গাই পাঁচে আটাই তেৰ তেৰ তিনি হাতে গ'ল এক আৰু পাঁচে তিনি আট একে ন গতিকে আমাৰ এন্সাৰ কি হৈ যাব নাইণ্টি থ্ৰী গতিকে নাইণ্টি থ্ৰীটো ইয়াতে হ'লে হয় কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'ব নাইণ্টি থ্ৰী গতিকে আমাৰ নাইণ্টি থ্ৰীটো কোনোবা নম্বৰ অপশ্যনত দিয়া আছে নেকি চাওকচোন আপোনালোকে নাইণ্টি থ্ৰী টো অপশ্যন নম্বৰ দুইত দিয়া আছে ৰাইট এনচাৰ অপশ্যন নম্বৰ দুই বুজি পালে যদি গাইজ প্লিজ ভিডিঅ'টো এটা এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব তেনেহ'লে আমি দুই নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ দুই নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইছ এইটো এটা ছেম একেধৰণৰ কুৱেশ্যন নাম্বাৰ ছিৰিজৰ কুৱেশ্যন ইয়াতে এক নম্বৰ দিয়া খাইছে এক নম্বৰৰ ঠাইত আপোনালোকে দুই নম্বৰ ইয়াতে দুই নম্বৰ লিখি ল'ব বুজিছেনে আৰু এই কুৱেশ্যনটো বহুতেই ইম্পৰ্টেণ্ট হ'বলগীয়া এ ডি আৰ ই টু পইণ্টৰ বাবে ভাবি লওক আপোনালোকে এ ডি আৰ একজাম দিব বহিছে তাতে এই কুৱেশ্যনটো আহি গ'ল আপোনালোকে কি কৰিব বুজিছেনে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পালে সদায় স্কুৱেৰত চাব নহ'বা কিউবত চাব বুজিছেনে স্কুৱেৰ কৰি প্লাছ মাইনাছ বা কিউব কৰি প্লাছ মাইনাছ বা ৰিলেশ্যন চাই আপোনালোকে কৰিব নোৱাৰিব কিয়নো পোন্ধৰৰ পৰা ডাইৰেক্ট দুশ ছাব্বিছ আছে বহুত ডাঙৰ সংখ্যা আপোনালোকে যদি যদি এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পায় সদায় কি কৰিব লগাইছে মই যে কৈছোঁ আপোনালোক যে আগপিনে যদি ডাঙৰ সংখ্যা থাকে আগপিনে ডাঙৰ সংখ্যা থাকে আৰু পিছপানে যদি সৰু সংখ্যা থাকে আপোনালোকে পোন্ধৰটো কিবা কিনি স্কুৱেৰ কিউব স্কুৱাৰ কৰি কিনে প্লাছ মাইনাছ কৰিব পাৰি নেকি আৰু কিউব কৰি কিনে প্লাছ মাইনাছ কৰিলে টু টুৱেণ্টি ছিক্স ওলাব নেকি আপোনালোকে সেইটো চাব লাগে বুজিছেনে আপোনালোকক সদায় কৈছোঁ যে আগপিনে ডাঙৰ সংখ্যা থাকিলে সদায় পিছপানৰ পৰা আগপিনে আনিব চেষ্টা কৰিব লাগে তেতিয়া আপোনালোকৰ এনচাৰটো ইজি ওলাই যাব বুজিছেনে কিয়নো আপোনালোকে যদি টু টু ছিক্সৰ পৰা পোন্ধৰ ওলাব যে বহুত টাইম লাগিব কেনেকৈ চাব আমি যদি তিনিটাকৈ যোগ কৰোঁ চাৰি চাৰি ছয় ইপিনে চাৰে দুই দুই চাৰি ইপিনে ছয় যদি যোগ কৰি দিওঁ তিনিটা সংখ্যাটোক আমি তেনেহ'লে আমি দহ পাওঁ বা ছয় দুগুণে বাৰ বাৰ দুগুণে চৌব্বিছ ইয়াতে পোন্ধৰ দিয়া আছে দুই দুগুণে চাৰি চাৰি ছয়গুণ চৌব্বিছ এনেকুৱা হ'লেও ইয়াতে চৌবিশেই ওলায় বুজিছেনে গাইছ এতিয়া এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পাৰে আমি প্ৰথমতে কি কৰিম স্কুৱেৰ কৰিম আমি এতিয়া পোন্ধৰক স্কুৱাৰ কৰিম আমি পোন্ধৰক স্কুৱেৰ কৰিম পোন্ধৰ স্কুৱেৰ মানে কি আপোনালোকে জানেনে আপোনালোকক কৈছিলোঁ যে বিছৰ লগত আপোনালোকে স্কুৱেৰ মুখস্থ কৰি দিব কিয়নো গ্ৰেড চি লেভেলত আপোনালোকে এনেকুৱা ধৰণৰ টান টান কুৱেশ্যনবোৰ পাব পোন্ধৰ স্কোৱাৰ কৰিলে আমি টু টু ফাইভ পাওঁ কিমান পাওঁ টু টু ফাইভ পোন্ধৰক যদি আমি স্কুৱেৰ কৰোঁ তেনেহ'লে টু টু ফাইভ পাওঁ ইয়াতে টু টু ছিক্স দিয়া আছে তাৰ লগতে আমি এক যুগ কৰি দিম তাৰ লগতে এক যুগ কৰিম তেনেহ'লে কিমান হৈ যায় টু টু ছিক্স বুজিছেনে টু টু ছিক্সটো ইয়াতে দিয়া আছে মিলিছে তেনেহ'লে আমি ইয়াতে কি হ'ব আমি এইটো অপশ্যন কৰিম বুজিছেনে মানে আমি এই চাৰিটা সংখ্যাৰ ভিতৰত আমাৰ কোনটো সংখ্যা আমি স্কুৱাৰ কৰোঁতে ছিক্সটি ফাইভৰ ওচৰ পাওঁ নিশ্চয় আঠ সংখ্যাটো বুজিছেনে আমি যদি আঠটোক স্কুৱেৰ কৰোঁ তেনেহ'লে আঠ আঠ গুণে কিমান চৌষষ্ঠি চৌষষ্ঠিৰ লগত যদি আমি প্লাছ ওৱান কৰোঁ তেনেহ'লে কি হৈ যাওঁ পয়ষষ্ঠি গতিকে ছিক্সটি ফাইভ গতিকে ইয়াতে কি দিয়া আছিলে ছিক্সটি ফাইভ এতিয়া এনচাৰটো চাওক আপোনালোকে একদম এক মিনিটত ওলাই গ'ল খালী ইয়াতে ট্ৰিক এটা ট্ৰিক থাকে আপোনালোকে যদি সেই ট্ৰিকটো জানি যায় তেনেহ'লে এনচাৰটো জল্ডি ওলাব পাৰিব বুজিছেনে একো কৰা নাই এতিয়া আমাৰ ৰাইট এন্সাৰ হৈ যাব অপশ্যন নম্বৰ তিনি টো আঠ বুজিছেনে আমি প্ৰথমতে পোন্ধৰটো স্কুৱাৰ কৰিলোঁ তাৰপিছত টু টু ফাইভ পালোঁ তাৰ আগত প্লাছ ওৱান গ'লে টু টু ছিক্স হয় গতিকে আমি আৰ্ট স্কুৱাৰ গ'লোঁ ছিক্সটি ফ'ৰ পালোঁ আমি যিহেতু ফাৰ্ষ্টতে ওৱান প্লাছ কৰিছিলোঁ আমি ছেকেণ্ড অংকটোতো আমি কি কৰিম ওৱান প্লাছেই কৰিব লাগিব আমি ফাৰ্ষ্টতে যিটো অংক ল'ম বা যিটো সংখ্যা ল'ম আমি প্লাছ মাইনাছ কৰোঁতে আমি নেক্সট নিয়মতো কি কৰিব লাগিব সেইটোৱে সংখ্যা ল'ব লাগিব গতিকে আমাৰ কুৱেশ্যন মাৰ্কৰ ঠাইত কি সংখ্যা হ'লে হয় আঠ হ'লে হয় গতিকে ৰাইট এনচাৰ আঠ হৈ যাব আমাৰ তেনে তিনি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ অঁ তিনি নম্বৰ কুৱেশ্যনটো ওলাই আহিছোঁ গাইছ এইটো এটা ম'ষ্ট ইম্পৰ্টেণ্ট আলফাভেট এনালজিৰ হয় বুজিছেনে কিহৰ হয় আলফাভেট এনালজিৰ আৰু এই কুৱেশ্যনটো গ্ৰেড থ্ৰি দুহেজাৰ সোতৰ চনত আহিছিলে গ্ৰেড থ্ৰীত দুহেজাৰ সোতৰ চনত আপোনালোকে পেপাৰখন চাব পাৰে প্ৰিভিয়াছ ইয়েৰৰ আৰু মই আপোনালোকক সদায় ৰিকুৱেষ্ট কৰি থাকোঁ যে প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰবোৰ চাব প্ৰিভিয়াছ ইয়েয়েৰৰ কুৱেশ্যন পেপাৰবোৰ চাব কিয়নো আপোনালোকে যদি প্ৰিভিয়াছ ইয়েয়েৰৰ কুৱেশ্যন পেপাৰবোৰ চাই তেনেহ'লে কিছুমান কুৱেশ্যন আপোনালোকে এনেকৈ দেখিব যে জিকেট হওক বা ৰিজনিং হওক বা মেটচ হওক কুৱেশ্যন চেম টু চেম দি দিয়ে বুজিছেনে জিকেটটো ছেইম টু চেম আহে কিন্তু ৰিজনিঙত নিয়মটো একে থাকে খালী সংখ্যাবোৰ বদলায় বা মেথছত আপোনালোকে চাব পাৰ্চেণ্টেজৰ পুৰুণা কুৱেশ্যন পেপাৰবোৰ চাব আৰু দুহেজাৰ বাইছত যি ডাইৰেক্ট ৰিকুইটমেণ্ট হৈছিলে দুহেজাৰ তেইছ আছিলে নেকি গাইচ তাৰে আপোনালোকে কুৱেশ্যন পেপাৰবোৰ চাব একদম সহজ আহে বুজিছেনে মানে আপোনালোকে যদি প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰবোৰ পূৰা ফুল প্ৰেক্টিচ কৰি লয় আপোনালোকে দুহেজাৰ বাৰ চনৰ পৰা দুহেজাৰ বাইছ চনলৈকে তেতিয়াহ'লে আপোনালোকে একজামত বহিব আৰু আপোনালোকে ৰিজাল্ট চাব বুজিছেনে আৰু জিকেটো মই কৰাই আছোঁ আপোনালোকে নিশ্চয় জানে মই ক্লাছ কৰি আছোঁ আপোনালোকে জিকেটো দিব পৰা নাই আপোনালোকে বেয়া নাপাব আমি কুৱেশ্যনটো পঢ়িম এতিয়া যদি কোনো এটা ভাষাত টি এইচ এ এন কে এছ অনুপাত এছ কে এন টি এইচ এ লিখা হয় কমা তেন্তে সেই একেটা ভাষাত আৰ ই জি আৰ ই টি অনুপাত কিমান হ'ব সেইটো আমাক উলিয়াব দিছে দুহেজাৰ সোতৰ চনত আহিছিলে একদম ইজি কুৱেশ্যন আছিলে চাব ইয়াতে আমি প্ৰথমতে টি এইচ এ এন কে এছৰ পৰা এছ কে এন টি এ কেনেকৈ পালে সেইটো আপোনালোকক দেখাই দিছোঁ বাকী আপোনালোকে নিজেই কৰিব পাৰিব এতিয়া আমি চাম যে কি দিছিলে আমাক প্ৰথমতে টি এইচ টি এইচ এন কে এছ ইয়াৰ পৰা আমি কি পাইছে যে এছ কে আৰু এন পিছত টি এইচ এ পাইছে বুজিছেনে টি এচ এতিয়া চাব আপোনালোকে ইয়াতে এছটো লাষ্টত আছিলে ইয়াতে ফাৰ্ষ্টত আন দিলে একো কৰা নাই কেটো দুই নম্বৰত আছিলে এইপিনে দুই নম্বৰত আন দিলে লাষ্টৰ পিনৰ পৰা এনটো দুই নম্বৰ তিনি নম্বৰত আছিলে লাষ্টৰ পিনৰ পৰা ইয়াতে তিনি নম্বৰ ফাৰ্ষ্টত আন দিলে তাৰপিছত ইয়াতে কি লিখিছেগাই তিনিটা আখৰ আপোনালোকে চাওক যে যেনেকৈ আছিলে তেনেকৈ দি দিছে বুজিছেনে যেনেকৈ আছে তেনেকৈ দি দিছে মানে লাষ্টৰ তিনিটা আখৰ ফাৰ্ষ্টৰ পৰা ফাৰ্ষ্টৰ পিনৰ পৰা লিখিছে বাকী তিনিটা আখৰ যেনেকৈ আছিলে তাৰপিছত বহাই দিছে বাষ্ট ইমানখিনি ভাবি চাওক আপোনালোকে গ্ৰেড থ্ৰী লেভেলত এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে দুহেজাৰ সোতৰ চনত বুজিছেনে তেনেহ'লে আমি এইটো আৰ ই জি আৰ ইটি কি ওলাব সেইটো আমি গম পাই গ'লোঁ আপোনালোকে মই কৰি দিয়াৰ আগতে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি দিব মই কৰাই দিছোঁ আপোনালোকে তথাপিও ভালদৰে চাই লওক আমাক ওলাব দিছে আৰ ই জি আৰ ই টি দিয়া আছিলে গাইজ এইটো অনুপাত আমাক কিমান হ'ব ওলাব দিছিলে তেনেকুৱা নিয়মত যদি আমি আগৰ নিয়মটোত চাওঁ তেনেহ'লে কি হ'ব যে ইয়াতে আপোনালোকে চাব যে টিটো আমি ফাৰ্ষ্টতে আনিম প্ৰথমতে আমাৰ টি হ'ব গতিকে আমাৰ এনচাৰটো টি দিয়া আৰম্ভ হ'ব এনচাৰটো কি দিয়া আৰম্ভ হ'ব আমাৰ এনচাৰটো টি ডি গতিকে আমাৰ টি দি আৰম্ভ হোৱা আমাৰ অপশ্যন দুটাই আছে তাৰ ভিতৰতে আমাৰ এনচাৰটো হ'ব লাগিব ছাৰ আপোনালোকে তিনিটো আৰু আমাৰ চাৰিটো টি দিয়া আৰম্ভ হোৱা নাই গতিকে আপোনালোকে এটা নিয়ম আৰু এবাৰ কৈ দিছোঁ যে আপোনালোকে এনচাৰটো কৰোঁতে আপোনালোকৰ ফাৰ্ষ্ট অপশ্যনটো যি ওলাইছে বা আখৰটো কি ওলাইছে আপোনালোকৰ যদি টি দিয়া আৰম্ভ হৈছে আপোনালোকৰ এন্সাৰটো লগে লগে আপোনালোকে অপশ্যনত চাব কেতিয়াবা কি থাকে যে সেই যোনটো এনচাৰ আপোনালোকৰ টি দিয়া আৰম্ভ হ'ব সেইটোৱে অকল টি দিয়া আৰম্ভ অপশ্যনত টি দিয়া আৰম্ভ হয় বাকী তিনিটা যদি আপোনালোকৰ টি দিয়া আৰম্ভ নহয় ডাইৰেক্ট সেইটোকে টিকচিন মাৰ দিব কিয়নো আপোনালোকৰ টাইমো কম পাইছিলিব তেতিয়া বুজিছেনে এতিয়া ধৰক আপ আমাৰ টি দিয়া আৰম্ভ হৈছে এনচাৰটো গতিকে আমাৰ দুটা অপশ্যনৰ টি দিয়া আৰম্ভ হোৱা নাই গতিকে আমি দুটা অপশ্যন আমি ডাইৰেক্ট গম পালোঁ নহয় এতিয়া আমাৰ এক আৰু দুই নম্বৰ অপশ্যন দুটা ভিতৰতেই হ'ব লাগিব বুজিছেনে এই দুটা ভিতৰতে আমাৰ এনচাৰটো হ'ব লাগিব গতিকে আমি টি আহিলে তাৰপিছত ই আহিব বুজিছেনে আগৰ নিয়মত কি আহিব ই আহিব তাৰপিছত আৰু এটা আখৰ আহিব জি আহিব চৰি গাই জি নাহে আৰ আহিব কি আহিব আৰ আহিব গতিকে আমি আৰ লিখি দিছোঁ তাৰপিছত আমি ফাৰ্ষ্টৰ যেনেকৈ আছিলে তিনিটা আখৰ ওপৰৰ নিয়মত আমি তেনেকৈ তিনিটা আখৰ বঢ়াই দিম যে আৰ ই জি বঢ়াই দিম কি বহাই দিম আৰ ই জি বঢ়াই দিম এতিয়া আমাৰ এন্সাৰটো কি হৈছে যে টি ই আৰ ই জি বুজিছেনে টি ই ডাবল আৰ ই জি এতিয়া আমাৰ টি ই আৰ দুটা অপশ্যনটো দি আছে আৰ ই জি গতিকে আমাৰ ফাৰ্ষ্ট অপশ্যনটো চাব লাগে টি ই আৰ টি দিয়া আছে গতিকে এইটো খালী এটা সংখ্যা আখৰ ভুল দিছে যে টি এটা বহাই দিছে বাকী আমাৰ দুই নম্বৰ অপশ্যনটো চাওক আপোনালোকে টি ই আৰ আৰ ইজি গতিকে আমাৰ ৰাইট এন্সাৰ কোনটো হৈ যাব অপশ্যন নম্বৰ দুইটো ৰাইট এন্সাৰ হৈ যাব আৰু কৈছে আপোনালোকক কৈছিলোঁ যে মই এক্সাম বহুত টাইম আছে এতিয়াও একজাম তিনিমাহমান সময় আছে তাৰ বাবে মই আপোনালোকক এতিয়াও এটা চান্স দিছোঁ যে যদি আপোনালোকে জি কে আৰু ৰিজনিং শিকিম বুলি ভাবিছে মোৰ লগত বুজিছেনে মই অনলি জি কে আৰু ৰিজনিং কৈছোঁ বাকী মই ৰিজনিঙতে মেথছৰো কভাৰ কৰি দিম বুজিছেনে আপোনালোকে যদি কোনোবাই শিকিম বুলি ভাবিছে তেনেহ'লে মোৰ এই ফোন নম্বৰটোত এটা এটা মেছেজ কৰি দিব অনলি মেছেজ যে ছিক্স ডাবল জিৰ' আকৌ আজিয়ে লাষ্ট কৰি দিছোঁ ছিক্স ডাবল জিৰ' অঁ টু চেভেন ছিক্স ডাবোল জিৰ' টু চেভেন ওৱান ফাইভ ওৱান এইট টু বুজিছেনে ছিক্স ডাবোল জিৰ' টু চেভেন ওৱান ফাইভ ওৱান এইট টু এইটো মোৰ ফোন নম্বৰ আপোনালোকে বহুতেই মেছেজ কৰি আছে যে কেনেকৈ ক্লাছ কৰাব কি কি কৰিব কি কি নালাগিব এনেকুৱা ধৰণৰ সুধি থাকে আপোনালোকে আৰু মই কৈছোঁ যে গাইছ আপোনালোকে একো সুধিব নালাগে ডাইৰেক্ট এটা মেছেজ দিব মই আপোনালোকক স্কেনাৰটো পঠাই দিম আপোনালোকে ওৱান নাইণ্টি নাইন পে' কৰি দিব মই হোৱাটছআপ গ্ৰুপত আপোনালোকক জইন কৰাই দিম বুজিছেনে এতিয়া মই জিকে দি আছোঁ আমি লাহে ধীৰে কৰ্চটো লৈ যাম কিয়নো স্পীড কৰিলে আমাৰ থাকি যাব পাৰে তাৰ বাবে মই লাহে লাহে কৰাই আছোঁ সপ্তাহত তিনিদিন ক্লাছ কৰোঁ ৰেকৰ্ড ক্লাছ দিওঁ বা নোটছ দিওঁ বুজিছেনে আমি একজামৰ লগত পূৰা কৰিম অনলি ওৱান নাইণ্টি নাইনত আপোনালোকে বেলেগত যাব ফ'ৰ নাইণ্টি নাইন আপোনালোকে যদি ছিংগুল ছাবজেক্ট এটা শিকিব যায় মেটছ ধৰক আপোনালোকে সেইটোতে আপোনালোকে ফাইভ নাইণ্টি নাইন বা ছেভেন নাইণ্টি নাইন দিব লাগে বুজিছেনে ডাঙৰ ডাঙৰ চেনেবোৰৰ তাৰ বাবে কৈছোঁ মই আপোনালোকক যে অনলি ওৱান নাইণ্টি নাইনত আপোনালোকক জি কে আৰু ৰিজনিং কমপ্লিটত দিম লগতে মেথছো দি দিম ৰিজনিঙৰ লগতে আপোনালোকে প্লিজ গাইজ মই ৰিকুৱেষ্ট কৰিছোঁ উল্টা পুল্টা মেছেজ নকৰিব নম্বৰটো আপোনালোকৰ সহায় হওক বুলি মই দিছোঁ যে আপোনালোকে নম্বৰটোত এটা এটা মেছেজ দিব মই স্কেনাৰ পঠাই দিম আপোনালোকে ওৱান নাইণ্টি নাইন পে' কৰি স্ক্ৰীণশ্বট এটা দি দিব আৰু নামটো কৈ দিব মই ডাইৰেক্ট গ্ৰুপত জইন কৰা দিম কিয়নো একজাম এতিয়াও বহুত দেৰি আছে তাৰ বাবে মই আকৌ এবাৰ আপোনালোকক চান্স দিছোঁ কিয়নো এক্সাম যদি আমাৰ ওচৰত থকা হ'লে এক ধৰক আপোনালোকে ফেব্ৰুৱাৰী মাহৰ ফাৰ্ষ্টত তেনেহ'লে আমি যে জইন নকৰালো হয় আৰু কিয়নো এক্সাম বহুত দেৰি আছে বুলি আপোনালোকক কৈছোঁ যদি আপোনালোকে জইন হ'ম বুলি ভাবিছে তেতিয়াহে মেছেজ কৰিব আপোনালোকে যদি জইন হ'ম ভবা নাই তেনেহ'লে প্লিজ মেছেজ নকৰিব এইটো হৈছে মোৰ ফোন নাম্বাৰ তেনেহ'লে আমাৰ তিনি নম্বৰ কুৱেশ্যন গ'ল এইবাৰ আমি চাৰি নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ চাৰি নম্বৰ কুৱেশ্যনটো ওলাই আহিছোঁ গাই এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এই কুৱেশ্যনটো কি হৈছে যে দুহেজাৰ সোতৰ ফোনত আহিছিলে আপোনালোকে ভালদৰে নোট কৰি ল'ব দুহেজাৰ সোতৰ ফোনত অহা কুৱেশ্যন বুজিছেনে এইটো এটা আৰু এই কুৱেশ্যনটো আপোনালোকে চাব নাইণ্টি নাইন পাৰ্চেণ্ট আপোনালোকে কৰিব নোৱাৰিব আৰু একজামতো আপোনালোকে যদি দুহেজাৰ সোতৰ চনত গ্ৰেড থ্ৰী লেভেলৰ কুৱেশ্যনখন দিছিলে আপোনালোকে প্ৰশ্নখন তেতিয়াও আপোনালোকে এই কুৱেশ্যনটো বেছিভাগেই কৰিব নাই পাৰে কিয়নো বহুতেই টাফ কুৱেশ্যন এইটো বুজিছেনে এতিয়া আপোনালোকে চাব এই কুৱেশ্যনটো কেনেকুৱা ধৰণৰ ছ'লভ হয় মই আপোনালোকক বুজাই দিছোঁ যে ইমানো টান নাছিলে কিন্তু বহুতেই টাফ আছিলে বুজিছে নে গাই আপোনালোকে যিমানবোৰে চাইছে তাৰ ভিতৰত আপোনালোকে এক পাৰ্চেণ্ট মানে পাৰিব ইয়াৰ এনচাৰটো কৰিবলৈ সেনে চাব আমি প্ৰথমতে আমাক কিমান দিছে যে ফিফটিন অনুপাত টুৱেণ্টি আমাক কিমান দিছে ফিফটিন অনুপাত টুৱেণ্টি দিছে তাৰপিছতে আমাক নেক্সট কি দিছে নেক্সট দিছে আমাক টুৱেণ্টি ওৱান অনুপাত কিমান হ'ব সেইটো আমাক উলিয়াব দিছিলে যে টুৱেণ্টি ওৱান অনুপাত কিমান হ'ব সেইটো আমাক উলিয়াব দিছে ইয়াতে চাব গাই পোন্ধৰৰ পৰা বিছ হ'ল মানে পাঁচ বাঢ়িলে একৈছৰ লগত আমি পাঁচ বাঢ়োঁ তেনেহ'লে ছাব্বিছ হয় গতিকে ছাব্বিছ কোনো নম্বৰ অপশ্যনত নাই গতিকে এইটো নিয়মত নহ'ব তেনেহ'লে আমি বেলেগ নিয়ম ইউজ কৰিম ইয়াতে চাব আমি এক আৰু পাঁচটোক যদি যোগ কৰি ছয় হয় ছয়ৰ লগত যদি আমি তিনি প্ৰদান কৰোঁ ছয় তিনি কোনে ওঠৰ তাৰ লগত প্লাছ দুই কৰিলে বিছ তেনেহ'লে আমি এইটো এই তিনিটাক যোগ কৰিলে আমি কি হয় যে দুই একে তিনি তিন লগত যদি আমি ছয় প্ৰৰণ কৰোঁ তিনি ছয় কোনে ওঠৰ ওঠৰৰ লগত দুই যোগ কৰিলে বিছ গতিকে বিছটো অপশ্যনত দিয়া নাই বুজিছেনে এতিয়া আমি কি কৰিব লাগিব যে বেলেগ নিয়ম মিছ কৰিম ইয়াতে আমি প্ৰথমতে ফিফটিন স্কুৱেৰ কৰি চাম আমি প্ৰথমতে ফিফটিন স্কুৱেৰ কৰি চাম আমি ফিফটিনক স্কুৱেৰ কৰি চাম ফিফটিন স্কুৱাৰ যদি আমি কৰি দিওঁ তেনেহ'লে পোন্ধৰ পোন্ধৰ গুণে দুশ পঁচিছ কিমান দুশ পঁচিছ আৰু আপোনালোকৰ স্কুৱেৰবোৰ ভালদৰে মুখস্থ কৰি ল'ব দুশ পঁচিছ এতিয়া যদি আমি তিনিটাকৈ পূৰণ কৰি দিওঁ দুই এটা এটা কৰি যে আমি প্ৰথমতে দুই পূৰণ দুই পূৰণ পাঁচ এতিয়া চাওঁ আপোনালোকে দুই দুগুণে চাৰি চাৰি পাঁচগুণে বিছ একদম ধুনীয়া নিয়মত এন্সাৰটো ওলাইছে অলপমান টাফ দিছিলে টাইম লাগিলে হয় অংকটো কৰিবলৈ আপোনালোকে প্ৰেক্টিচ কৰক ভালদৰে মই আছোঁ একজামৰ লগত আপোনালোকে চিন্তা কৰিব নালাগে ৰিজনিং হওক বা যিকেই হওক আপোনালোকক মই কমপ্লিট কৰাই দিম তেনেহ'লে এইটো আমাৰ ওলাই গ'ল বিচটো দেখিছে এই বিছটো ক'ত দিয়া আছে এই বিজটো ইয়াতে দিয়া আছে তেনেহ'লে আমি একৈছটোকো আমি কি কৰিম যে একৈছৰ স্কোৱাৰটো ল'ম যিহেতু আমি প্ৰথমতে পোন্ধৰৰ স্কোৱাৰ লৈছিলোঁ আমি একৈছৰো স্কুৱাৰ ল'ম আৰু এটা কথা কৈ দিছোঁ যে আপোনালোকক যদি পিছপানে ওলাব দিয়ে তেনেহ'লে সদায় আগপিনৰ সংখ্যাটোপৰা পিছপানে ও ও ও ওলাব চেষ্টা কৰিব বুজিছেনে এই আগপিনৰ সংখ্যাটোৰ পৰা সদায় পোন্ধৰৰ পৰা আমি বিছ ওলাব চেষ্টা কৰিম বা বিছৰ পৰা আমি পোন্ধৰ ওলাব চেষ্টা নকৰোঁ তেনেহ'লে আমাৰ টাইমটো বেছি খাব আমি অপশ্যন এটা এটাকৈ চিলেক্ট কৰিব লাগিব বুজিছেনে আমি পোন্ধৰৰ পৰা বিছ ওলাম তাৰপিছত একৈছৰ পৰা ইয়াতে ওলাম তেনে আমাৰ সহজ হ'ব যিহেতু একৈছটো আমাৰ দিয়া আছে ইয়াতে আমি প্ৰথমতে একৈছটো স্কুৱেৰ কৰিম বুজিছেনে একৈছ স্কুৱাৰ মানে কিমান আপোনালোকে ভালদৰে মুখস্থ কৰি ল'ব একৈছ স্কুৱাৰ মানে আমাৰ ফ'ৰ ফ'ৰ ওৱান আপোনালোকে একৈছ এগুণ একৈছ পূৰণ কৰি চাব পাৰে যে ফ'ৰ ফ'ৰ ওৱান ফ'ৰ ফ'ৰ ওৱান এতিয়া আমি যদি ফ'ৰ ফ'ৰ ওৱানটোক এটা এটাকৈ পূৰণ কৰি দিওঁ তেনেহ'লে চাৰি পূৰণ চাৰি পূৰণ এক চাৰি এক চাৰি চাৰিগুণে ষোল্ল ষোল্ল এগুণে ষোল্ল গতিকে আমাৰ এনচাৰ কি হৈ যাব ষোল্ল গতিকে কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'লে হয় ষোল্ল হ'লে হয় গতিকে আমাৰ ষোল্লটো আমাৰ কোনোবা নাম্বাৰ অপশ্যনত দিয়া আছে নেকি চাওকচোন আপোনালোকে ষোল্লটো অপশ্যন নম্বৰ চাৰিত দিয়া আছে ৰাইট এন্সাৰ অপশ্যন নম্বৰ চাৰি বুজিছেনে আৰু কোনে কোনে দুহেজাৰ সোতৰ চনত গ্ৰেট চি লেভেলৰ এক্সাম দি পাইছিলে আপোনালোকে প্লিজ কমেণ্ট কৰি দিব তেনেহ'লে আমি কেই নম্বৰ গ'ল চাৰি এইবাৰ পাঁচ নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ পাঁচ নম্বৰ কুৱেশ্যনটো ওলাইছোঁ গাইছ ইয়াতে পাঁচ নম্বৰ কুৱেশ্যনটো চাওক আপোনালোকে তলত দিয়া শৃংখলাটো সম্পূৰ্ণ কৰা আৰু এই কুৱেশ্যনটো দুহেজাৰ বাৰ চনত আহিছিলে বুজিছেনে কিমান দুহেজাৰ বাৰ চনত আৰু আপোনালোকে যি এ ডি আৰ ই টু পইণ্ট অ' বা আছাম পুলিচ দুহেজাৰ চৌব্বিছ চনত দিম বুলি ভাবিছে তাৰ বাবে এই কুৱেশ্যনটো বহুতেই ইম্পৰ্টেণ্ট আৰু লাভ হ'ব আপোনালোকৰ কিয়নো আপোনালোকক কৈ আছে যে মই প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰবোৰ চাই যদি আপোনালোকে তেনেহ'লে আপোনালোকে টেকনিকটো গম পাব যে কেনেকুৱা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে ৰিজনিঙত গ্ৰেড থ্ৰী লেভেলত হওক বা গ্ৰেড ফ'ৰ লেভেলত হওক তাৰ বাবে আপোনালোকে দুহেজাৰ বাৰ তেৰ চনৰ পৰা আপোনালোকে গুগলত মাৰিব দুহেজাৰ বাৰ তেৰ চনৰ কুৱেশ্যন পেপাৰবোৰ আপোনালোকে যদি চাই লয় দুহেজাৰ তেইছ চনলৈকে তেনেহ'লে আপোনালোকৰ একজামত কোৱালিফাই কৰাত কোনো ৰখাব নোৱাৰিব এতিয়া চাব কুৱেশ্যনটো চাওক আপোনালোকে যে ছিক্স টুৱেণ্টি ফ'ৰ বা ছশ চৌবিছৰ পৰা ইয়াতে কিমান লিখিছে বাৰ টুৱেলভ লিখিছে আৰু ইয়াতে নাইন থ্ৰী থ্ৰী নশ তেত্ৰিছৰ পৰা কিমান হ'ব সেইটো আমাক উলিয়াব দিছে ইয়াতে কুৱেশ্যন মাৰ্কটো দিয়ক পাহৰিলোঁ বুজিছেনে এইটো আমাক উলিয়াব দিছে আপোনালোকে অপশ্যনবোৰ চাই লওক দহ বাৰ আঠ আৰু ন দিয়া আছে এতিয়া আপোনালোকে ভালদৰে মন কৰিব যে ছশ চৌবিছৰ পৰা আমি বাৰ কেনেকৈ ওলাব পাৰোঁ বা বাৰৰ পৰা আমি ছশ চৌবিছৰ কেনেকৈ ওলাব পাৰোঁ আমি যদি বাৰক যদি আমি স্কুৱাৰ কৰি দিওঁ তেনেহ'লেও ওৱান ফ'ৰ্টি ফ'ৰ হয় গতিকে ওৱান ফ'ৰ্টি ফ'ৰটোক যদি আমি পূৰণ কৰি দিওঁ ওৱান ফৰ্টি ফ'ৰ চাৰে চাৰিগণীয়া ষোল্ল হৈ যায় ইয়াতে বাৰ দিয়া আছে গতিকে সেইটো নিয়মত নহ'ব এতিয়া চাব আপোনালোকে আমি কি দিছে প্ৰথমতে সেইটো লিখিলোঁ যে ছিক্স টুৱেণ্টি ফ'ৰ দিছে ছিক্স টুৱেণ্টি ফ'ৰ অনুপাত কিমান দিছে বাৰ দিছে আৰু উলিয়াব দিছে কি আমাক নাইন থ্ৰী থ্ৰী ওলাব দিছে নাইন থ্ৰী থ্ৰী অনুপাতে কিমান হ'ব সেইটো আমাকে উলিয়াব দিছে এতিয়া আপোনালোকক মই ছশ চৌবিছৰ পৰা বাৰ কেনেকৈ পালে সেইটো দেখাই দিম গ্ৰেট থ্ৰী লেভেলৰ কুৱেশ্যন হয় ইমানো টাফ নাছিলে সহজে আছিলে আমি যদি ছয় আৰু চাৰিটোক পূৰণ কৰি দিওঁ চাব আপোনালোকে ডাইৰেক্ট এনচাৰ ওলাই আছে ছয় চাৰিগুণ আমি যদি পূৰণ কৰি দিওঁ ছয় চাৰিগুণে কিমান চৌবিছ আৰু এই মাজৰ দুইটো যে গাইছে এই মাজৰ দুইটো আমি যদি তাৰ দুইটোৰ লগত যদি আমি হৰণ কৰি দিওঁ তেনেহ'লে চাব দুই বাৰ গুণে চৌ চৌব্বিছ গতিকে এই বাৰটো ইয়াতে দিয়া আছে বুজিছেনে কি কৰলোঁ যে আমি লাষ্টৰটো আৰু ফাৰ্ষ্টৰটো পূৰণ কৰি মাজৰটোৰে হৰণ কৰি দিছোঁ যে ছয় চাৰিগুণে চৌব্বিছ আৰু মাজত দুই আছিলে আমি চৌবিছক যদি দুয়ো লগত হৰণ কৰোঁ তেনেহ'লে দুই কেইবাগাৰে দুয়োৰে চৌবিছক কেইবাৰত দিব পাৰে বাৰ বাৰ গতিকে বাৰটো ইয়াতে দিয়া আছে তেনেহ'লে আমি একেটা নিয়মতে কৰিব লাগিব যে ন আৰু তিনি পূৰণ কৰিব লাগিব আমি ন তিনি গুণে কিমান সাতাইছ কিমান সাতাইছ তাৰপিছত মাজত কি আছিলে তিনি গতিকে তিনিটো ক'ত নিম তলত ফাৰ্ষ্ট নিয়মত যেনেকৈ নিছিলোঁ আমি ছেকেণ্ড নিয়মতো ঠিক তেনেকৈ নিব লাগিব গতিকে আমি ইয়াতে তিনি বহাই দিম তিনিৰে আমি সাতাইছক কাটিম এতিয়া তিনি ন গুণে সাতাইছ কিমান হ'ব এন্সাৰ ন হ'ব গতিকে এই নটো ক'ত হ'ব নটো কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'ব নাইন হ'ব বুজিছেনে এতিয়া আমাৰ নাইনটো কোনোবা নাম্বাৰ অপশ্যনত দিয়া আছে নেকি চা অপশ্যন আপোনালোকে নাইন টো অপশ্যন নম্বৰ চাৰিত দিয়া আছে ৰাইট এন্সাৰ অপশ্যন নম্বৰ চাৰি বুজিছেনে গাইজ আৰু আপোনালোকে যদি জইন নাই হোৱা এতিয়ালৈকে মই কৈ দিছোঁ লাষ্ট আপোনালোকক প্লিজ জইন হৈ লওক মোৰ নাম্বাৰটোত আপোনালোকে মেছেজ দিব আৰু যি টি সুধি নাথাকিব বুজিছেনে আৰু এই কুৱেশ্যনটো দুহেজাৰ বাৰ চনত আহিছিলে আপোনালোকে চনটো নোট কৰি থৈ দিব আৰু প্ৰিভিয়াছ ইয়েয়েৰৰ কুৱেশ্যন পেপাৰবোৰ যিমান পাৰে আপোনালোকে তিমান চাব বুজিছেনে গাইজ মই ৰিকুৱেষ্ট কৰিছোঁ যে প্ৰিভিয়াছ ইয়েয়েৰৰ কুৱেশ্যন পেপাৰবোৰ আপোনালোকে যিমান পাৰে তিমান চাব তেনেহ'লে আমি এবাৰ ছয় নম্বৰ কুৱেশ্যনটো ছয় নম্বৰ কুৱেশ্যন টো আহিছোঁ গাইচ এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বুজিছেনে আৰু কুৱেশ্যনটো দুহেজাৰ তেৰখনত আহিছিলে তেৰ ফোনত আপোনালোকে ভালদৰে নোট কৰিব মই প্ৰিভিয়াছ এয়েৰৰ পৰা এটা এটা কুৱেশ্যন আনি আছোঁ অনলি নাম্বাৰ চিৰিজ বুজিছেনে নেক্সট মই আলফাবেটৰ আনিম এতিয়া থাকক আপোনালোকে ইয়াতে কি দিছে যে ছয় অনুপাত ওঠৰ আৰু সাত অনুপাতে কিমান হ'ব সেইটো আমাক উলিয়াব দিছে এতিয়া মই প্ৰথমতে কি কৰিম আপোনালোকক যে ছয় অনুপাতৰ পৰা ওঠৰ কেনেকৈ পালে সেইটো দেখাই দিম আপোনালোকে সাতৰ পৰা কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'ব সেইটো নিজেই কৰিব লাগিব ইয়াতে চাব গাইছ আমি প্ৰথমতে কি কি দিছে সেইটো প্ৰথমতে লিখি ল'ম যে আমাক ছয় দিছে ছয় অনুপাত কিমান দিছে ওঠৰ দিছে আমি লিখি লৈছোঁ তাৰপিছত আমাক উলিয়াব দিছে কি সাত অনুপাতে কিমান হ'ব সেইটো আমাক উলিয়াব দিছে গতিকে আমি ছয়ৰ পৰা ওঠৰ ওলাম আপোনালোকে কৈছিলোঁ যে আগপিনে যদি সৰু সংখ্যা থাকে পিছপানে ডাঙৰ সংখ্যা থাকে তেনেহ'লে সৰুটোৰ পৰা ডাঙৰটো চেষ্টা কৰিব বা আপোনালোকে আগপিনে যদি ডাঙৰ সংখ্যা পিছপেনে যদি সৰু সংখ্যা দিয়া থাকে আপোনালোকে কি কৰিব যে সৰুৰ পৰা ডাঙৰেই চেষ্টা কৰিব বা আপোনালোকক যদি এক হাজাৰ প্ৰথমতে ধৰক আপোনালোকে নশ পঞ্চাছ দিয়া আছে বা আগপিনে পাঁচটা দি থৈ দিছে তেতিয়াহ'লে আপোনালোকে কি কৰিব যে আগপিনে যদি সাতশ পিছপানে যদি পাঁচ দিয়া থাকে তেনেহ'লে আপোনালোকে সদায় ডাঙৰ সংখ্যা এটা যোগ কৰিব বা পূৰণ কৰি দিব আৰু কটাকাটি কৰিব আপোনালোকৰ এনচাৰটো এক মিনিটত আপোনালোকে মই আগৰ কুৱেশ্যনটো যেনেকৈ দিছিলোঁ পাঁচ নম্বৰটো আগপিনে যিমান ডাঙৰ সংখ্যা সংখ্যা আৰু পিছপন্নটো সৰু একদম সৰু থাকে আপোনালোকৰ এন্সাৰটো কিমানে জল্ডি ওলায় বুজিছেনে এতিয়া চাব আমি ছয়টোক যদি আমি স্কুৱেৰ কৰি দিওঁ এই ছয়টোক কালাৰটো অলপমান বদলাই দিওঁ চাব আপোনালোকে ছয়টোক যদি আমি স্কুৱেৰ কৰি দিওঁ ছয় স্কুৱেৰ কৰি দিওঁ তেনেহ'লে ছয় ছয় গুণে ছয়ত্ৰিছ আমি ছয় আৰু ছয়ত্ৰিছ পালোঁ নহয় এই ছয়ত্ৰিছটোক আমি যদি পূৰণ কৰি দিওঁ ভাগ ভাগকৈ তিনি পূৰণ ছয় ইকুৱেল টু তিনি ছয় গুণে ওঠৰ গতিকে এই ওঠৰটো ইয়াতে দিয়া আছে বাছ ইমানখিনি নিয়ম আছিলে তেনেহ'লে আমি সাতটোক মই কৰি দিয়াৰ আগতে আপোনালোকে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি দিব কি হ'ব ইয়াৰ এনচাৰটো যে তথাপিও মই কৰাই দিছোঁ বাৰু সাতক স্কুৱাৰ কৰিম সাত স্কুৱেৰ সাত সাত গুণ কিমান ঊনপঞ্চাছ ফৰ্টি নাইন গতিকে আমি চাৰি আৰু নটোক ভাগ ভাগকৈ পূৰণ কৰি দিম চাৰি ন যদি পূৰণ কৰোঁ চাৰি ন গুণে কিমান আপোনালোকে কমেণ্ট কৰক ছয়ত্ৰিছ কি হ'ব ছয়ত্ৰিছ গতিকে আমাৰ এঞ্চাৰ কি হৈ যাব ছয়ত্ৰিছ থাৰ্টি ছিক্স গতিকে থাৰ্টি ছিক্সটো আমাৰ অপশ্যনত দিয়া নাছিলে আপোনালোকে এক নম্বৰ অপশ্যনটো থাৰ্টি ছিক্স বনাই লওঁ এক নম্বৰ অপশ্যনটো কি হ'ব থাৰ্টি ছিক্স গতিকে ৰাইট এন্সাৰ কোনটো হৈ যাব অপশ্যন নম্বৰ একটো হৈ যাব তেনেহ'লে আজিলৈ বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো গাইছ নেক্সট কালি আকৌ আপোনালোকৰ বাবে ৰিজনিঙৰ ভিডিঅ' লৈ দিম আপোনালোকে ৰখি থাকিব যে মই সদায় সন্ধিয়া আপলোড কৰোঁ আপোনালোকে জানেই ভিডিঅ' যে তেনেহ'লে ভিডিঅ'বোৰ মই যিমান পাৰোঁ আপোনালোকক ছুটী কৰোঁ বুজিছেনে আপোনালোকে যাতে আমনি নাপায় কিয়নো ছুটী কৰিলে আপোনালোকে আজি চালে অলপ সেইখিনি আপোনালোকে প্ৰেক্টিচ কৰি ল'ব আকৌ নেক্সট কালি আকৌ চাব সেইখিনি প্ৰেক্টিচ কৰি ল'ব আপোনালোকৰ ধুনীয়াকৈ মনত থাকি যাব তাত ফোন আহি গৈছিলে গাইচ আপোনালোকে বেয়া নাপাব ইয়াতে মই কি কৰিছিলোঁ যে থাৰ্টি ছিক্স আমাৰ এনচাৰটো ওলালে আৰু যদি আপোনালোকে জইন হ'ম বুলি ভাবিছে এতিয়াও আপোনালোকক কৈ আছে যে লাষ্ট এইটো মোৰ নাম্বাৰ এইটো মোৰ নাম্বাৰ হয় ইয়াতে এটা এটা মেছেজ কৰি দিব মই স্কেনাৰত পঠাই দিম আপোনালোকে ওৱান নাইণ্টি নাইন পে' কৰি দিব বুজিছেনে আপোনালোকে ওৱান নাইণ্টি নাইনত কোনো নিশিকায় অনলি মই শিকাই আছোঁ বুজিছেনে তেনেহ'লে আজিলৈ সামৰিছোঁ লগ পাম নেক্সট ভিডিঅ'ত বাই